শীঘ্ৰে সক্ৰিয় ৰাজনীতি ত্যাগ কৰিব হিতেন্দ্ৰনাথ গোস্বামীয়ে যোৰহাটৰ পাঁচবাৰৰ বিধায়ক গোস্বামী নতুনক বাট এৰি দিয়াৰ বাবে ৰাজনৈতিক সন্যাস ল'ব জ্যেষ্ঠ বিধায়কজনে মন্ত্ৰী আৰু অধ্যক্ষ হিচাপে দক্ষতাৰ পৰিচয় দিছিল বিজেপি বিধায়কজনে পৰিকল্পিতভাৱে গুৱাহাটীৰ হোটেল ৰেডিশ্যন ব্লুত হত্যা কৰা হৈছিল সন্দীপ সুৰেশক আৰক্ষীৰ জেৰাত হত্যা কৰাৰ কথা স্বীকাৰ দুই অভিযুক্ত অঞ্জলি আৰু বিকাশৰ হোটেলৰ কোঠাত সন্দীপক হত্যা কৰি পলাব খোজোতেই আজাৰাত গ্ৰেপ্তাৰ দুই হত্যাকাৰী দক্ষিণ শালমাৰা মহাবিদ্যালয়ত দুৰ্বৃত্তৰ গুণ্ডাগিৰি কলেজৰ চৌহদত প্ৰৱেশ কৰি এগৰাকী অধ্যাপকক আক্ৰমণ নজন দুৰ্বৃত্তৰ বিৰুদ্ধে থানাত গোচৰ মহাবিদ্যালয় কৰ্তৃপক্ষৰ অধ্যাপকক আক্ৰমণৰ ঘটনাক লৈ চাঞ্চল্য সমগ্ৰ অঞ্চলটোত 2022-23 বৰ্ষৰ ঋণৰ পৰিমাণ 25,902,16,00,000 টকা বিধানসভাৰ অধিৱেশনত ঋণ সন্দৰ্ভত বিধায়ক অখিলে কৰা প্ৰশ্নৰ উত্তৰ বিত্তমন্ত্ৰী অজন্তা নেওগৰ বিত্তমন্ত্ৰীক ভুৱা তথ্য দিয়াৰ অভিযোগেৰে ঋণ সন্দৰ্ভত মুকলি বিতৰ্কলৈ আহ্বান অখিল গগৈ লোকসভা নিৰ্বাচনলৈ সাজু সমাগত লোকসভা নিৰ্বাচনলৈ সাজু নিৰ্বাচন আয়োগ নিৰ্বাচনী আয়োগে জাৰি কৰিলে প্ৰথমটো নিৰ্দেশনা নিৰ্বাচনী প্ৰচাৰত কোনো দলে ব্যৱহাৰ কৰিব নোৱাৰিব শিশুক ব্যৱহাৰ কৰিলে শিশু শ্ৰম আইনৰ অধীনত লোৱা হ'ব ব্যৱস্থা